তোমালোকৰ নামটো কোৱাচোন, নামটো কোৱা, নামটো কোৱাচোন, নামটোতো মোৰ মনত থাকিব নহয়। তোমাৰ ৰুবুল শইকীয়া, আৰু তোমাৰ মনোজ চুতীয়া, আৰু তোমাৰ জানটো বিশ্বজিৎ বৰুৱা। কোনটো ধুনীয়া লাগিছে, চাওঁ চাওঁ চাওঁ, বৰ ধুনীয়া। এই গাঁওখনৰ নাম কি? ৰংপুৰীয়া। আৰু এই ডাকঘৰটো যে কিবা পেৰা বুলি লিখা আছে, পেৰাবাৰীটো কি তাৰমানে? পেৰাবাৰীটো এই ডাকঘৰটোৰ নাম কেলে পেৰাবাৰী? কোনডোখৰ পৰা? সেইটোৱেতো জানিবলগীয়া কথা আছে নে? চাব চাব চাব, এনেকুৱা পেৰাবাৰী দেখিছেন নাই? এই ডাকঘৰটোৰ নাম পেৰাবাৰী, দেখিছেন নাই? পেৰাবাৰী জানটো কোৱাচোন, পেৰাবাৰী কোনডোখৰ পৰা কোনডোখৰ? মানে সেই ট্ৰেক্টৰখন যে পাইছেগৈ যে, সেইটোৱেতো জানিবলগীয়া কথা না। পেৰাবাৰীটো এৰাবাৰী শুনিছোঁ আমি, পেৰাবাৰী কেতিয়াও শুনা নাই না। পেৰা লুগুটি, সোনগুটি গাঁও শুনিছোঁ, লুগুটি গাঁও শুনা নাই না। জানিব জ্ঞান, এইবোৰতো আমি কিতাপ পঢ়িতো, পইচা দি কিতাপ পঢ়োঁ ন, কিতাপ কিনো, ফ্ৰীকৈ জ্ঞানটো পালে কি প্ৰব্লেমটো আছে, হয়নে নাই? বহুত ভাল লাগিলে পেৰাবাৰী, সেই সীমাটোৰ পৰা পেৰাবাৰী। হয় হয় হয়, আহিছোঁ দেই বাইদেউ, আহিছোঁ দেই, বহুত ভাল লাগিলে, বহুত তামোলখনৰ কাৰণে বহুত ধন্যবাদ। হয় জানে, হয় হয়। আজি তেতিয়াহ'লে আমি পেৰাবাৰী আৰু ৰংপুৰীয়া আহিলোঁ নাই, পেৰা ভাৰী নে বাৰী? এতিয়া ইয়াত দেখোন এখন ইংলিছত বেলেগকৈ লিখিছে, হয় ইংলিছত বাৰী লিখা আছে, হিন্দীত বাৰী বাৰী, হিন্দীটো বাৰী, আৰু অসমীয়াত কি লিখা আছে, ভাৰী নে বাৰী অসমীয়াত? না কিন্তু হয় পেৰাবাৰী, না পেৰাবাৰী, না ৰংপুৰীয়া পেৰাবাৰী। ধন্যবাদ, বহুত ধন্যবাদ।